সায়েন্স অফ সোল গতিকে এই প্ৰাচীন যিটো বিজ্ঞান পদ্ধতি আমাৰ জীৱনটো সুন্দৰভাৱে সুস্থ কৰি ৰখাৰ বাবে তাহানি কালতে ঋষিমণিসকলে তেখেতসকলৰ তপস্যা কালত যি সত্য আৱিষ্কাৰ কৰিছিল আৰু সেই প্ৰাচীন বিজ্ঞান চিকিৎসা পদ্ধতি আজি একবিংশ শতিকাত মানৱ সমাজৰ বাবে অত্যন্ত ইয়াক উপযোগী হৈছে বা ই মানৱ সমাজক প্ৰিভেনশ্যন অফ ডিজিজ প্ৰিজাৰ্ভেশ্যন অফ হেল্থ প্ৰমোশ্যন অফ হেল্থৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা পালন কৰিছে গতিকে সেইকাৰণে মই ভাবোঁ যে এইটো এটা আমাৰ সকলোৰে বাবে প্ৰতিগৰাকী ব্যক্তিৰ বাবে মই ভাবোঁ এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় গতিকে মই সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজক আহ্বান জনাইছোঁ যে প্ৰত্যেকেই যেন দৈনিক ইয়োগ অভ্যাস বাধ্যতামূলকভাৱে কৰে কাৰণ নিজৰ স্বাস্থ্যটোৰ বাবে আৰু স্বাস্থ্যই হৈছে ধন হেল্থ ইজ ৱেলথ দেহাত থাকিলে বেহা গতিকে সেইবাবে আমি এই মুহূৰ্তত স্বাস্থ্যই যিমানবিলাক প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে সেই প্ৰত্যাহ্বানৰ প্ৰত্যুত্তৰ দিব লগা হ'লে বলিষ্ঠভাৱে ইয়োগ অভ্যাস আমি থ'ব লাগিব গতিকে মই সকলোকে আহ্বান জনাইছোঁ প্ৰতিটো পৰিয়ালৰ চোতালত পৰিয়ালৰ সদস্য সদস্যাই যেনে মিলিতভাৱে ইয়োগ অভ্যাস কৰে আৰু 75 ডেজৰ পাছত 50 ডেজ হ'ব 25 ডেজ হ'ব তাৰপাছত 21 জুনত চূড়ান্তভাৱে আমাৰ যিটো আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস সফল কৰি তোলা হ'ব মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত গতিকে সেইবাবে আজি তাৰিখত যাতে যোগাৰ সৈতে আমাৰ উঠি অহা চামটো ভালদৰে চামিল হ'ব পাৰে তাৰ বাবে বিভিন্ন ইনষ্টিটিউচনৰ সৈতে আমাৰ বিভিন্ন বুজাবুজি চুক্তি হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়টো মোৰাজী দেশাই নেশ্যনেল ইনষ্টিটিউট অফ যোগাৰ আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মাজত আয়ুষ মন্ত্ৰালয়ৰ উদ্যোগত এখন বুজাবুজি চুক্তি হ'ব ইয়াতো প্ৰশিক্ষণ দিয়া হ'ব যাতে উঠি অহা প্ৰজন্মই যোগা মাষ্টাৰ হিচাপে যোগা এক্সপাৰ্ট হিচাপে তেখেতসকলে নিজক প্ৰতিষ্ঠা কৰিব পাৰে গঢ়ি তুলিব পাৰে আৰু তেতিয়া বিশ্বৰ বুকুত এতিয়া যেনেধৰণে যোগাৰ চাহিদা বৃদ্ধি হৈছে আয়ুষৰ প্ৰডাক্টবিলাকৰ চাহিদা বৃদ্ধি হৈছে তাত তেখেতসকলে কৰ্মসংস্থাপনো পাব আৰু নিজৰ দক্ষতাৰ যোগ্যতা বিশ্বৰ বুকুত প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব নমস্কাৰ।